আজি মুখ্যমন্ত্রীৰ পদ ত্যাগ কৰে অৰবিন্দ কেজৰিৱালে দেওবাৰে আপোনাৰ নেতা কৰ্মীক সম্বোধন কৰি কেজৰিৱালে মুখ্যমন্ত্রীৰ পদ ত্যাগ কৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছিল দিল্লীৰ খুৰা নীতি গুছৰত নাম হাঙৰ খাই ছমাহে কাৰাগাৰত বন্দী হৈ আছিল অৰবিন্দ কেজৰিৱাল পুনৰবাৰ নিৰ্বাচনত জনসমৰ্থন লাভেৰে নিৰ্বাচিত নহোৱালৈকে মুখ্যমন্ত্রী নহ'ব বুলি স্পষ্ট কৰি দিছিল কেজৰিৱালে মঙলবাৰে দিল্লীৰ আপৰ বিধায়ক মণ্ডলীয়ে উত্তৰাধিকাৰী নিৰ্বাচনৰ বাবে কেজৰিৱালকে দায়িত্ব দিছিল কেজৰিৱালে মুখ্যমন্ত্রীৰ বাবে নিৰ্বাচন কৰিলে আতিশিক দিল্লীৰ নতুন মুখ্যমন্ত্রী আতিশি অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ পূৰ্বে আপ নেতৃত্বৰ পৰৱৰ্তী মুখ্যমন্ত্রী হিচাপে আতিশিৰ নাম ঘোষণা কৰে কেজৰিৱাল মন্ত্ৰীসভাত শিক্ষাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্রী আতিশি আপৰ বিধায়িনী দলে নিৰ্বাচিত কৰে বিধায়িনী দলৰ নতুন নেতাক 2013 চনৰ আপৰ নিৰ্বাচনী ইস্তাহাৰ কমিটিৰ সদস্য আছিল আতিশে দলটো গঠনত বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা আছে আতিশেৰ বৰ্তমান শিক্ষাৰ লগতে 14টা দপ্তৰৰ দায়িত্বত আছে আতিশে অক্সফৰ্ডত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল আতিশে দিল্লীৰ শিক্ষা ক্ষেত্ৰৰ সংস্কাৰমুখী ভূমিকাৰ বাবে আতিশে বিশেষভাৱে পৰিচিত শীলা দীক্ষিতৰ পিছত দিল্লীৰ শাসন আৰু আসন চম্ভালিবলৈ সুযোগ পোৱা দ্বিতীয়গৰাকী মহিলা হৈছে আতিশি কেজৰিৱালক ধন্যবাদ জ্ঞাপন কৰে আতিশিয়ে লগতে দিল্লীবাসীক অনুৰোধ কৰিলে কেজৰিৱালক যেন পুনৰ মুখ্যমন্ত্ৰী নিৰ্বাচিত কৰে দিল্লীৰ মুখ্যমন্ত্ৰী পদৰ বাবে আতিশিৰ নাম ঘোষণাৰ পাছতে কটাক্ষ বিজেপি নেত্ৰী ৰিচা পাণ্ডে মিশ্ৰাৰ আতিশিৰ এটা সৰু কাঠৰ পুতলা হৈ থাকিবলৈ পৰামৰ্শ দিলে বিজেপি নেত্ৰীগৰাকীয়ে অলপো সাহস দেখুৱালে স্বাতি মালিৱালৰ দৰে অৱস্থা হ'ব বুলিও কটাক্ষ আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 70 সংখ্যক উপজা দিন দেশজুৰি বিজেপিয়ে উৎসাহ উদ্দীপনাৰে উদযাপন কৰে প্ৰধানমন্ত্ৰী মোদীৰ উপজা দিন প্ৰধানমন্ত্ৰীগৰাকীৰ 70 সংখ্যক উপজা দিনটোত আৰম্ভ হৈছে সেৱা পখুৱাৰা অভিযান পখুৱাৰা অভিযানত দোকানসমূহত গ্ৰাহকসকলৰ বাবে বিশেষ ৰেহাই দিয়া হৈছে উপজা দিনটোত উৰিষ্যা ভ্ৰমণৰ কাৰ্যসূচী গ্ৰহণ কৰে প্ৰধানমন্ত্ৰীয়ে প্ৰথমে উৰিষ্যা তাৰপিছত ভুৱনেশ্বৰ ভ্ৰমণৰ কাৰ্যসূচী প্ৰধানমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাত দিন উপলক্ষে জাগীৰোডৰ ধৰমতিলত গছপুলি ৰোপণ কাৰ্যসূচী অমৃত বৃক্ষ অভিযানৰ অধীনত এক পেৰ মা কে নাম শিক্ষক কাৰ্যসূচী ৰূপায়ণ ধৰমতিলত উপযুক্ত শিক্ষাৰ পৰা বঞ্চিত দক্ষিণ শালমৰাৰ এখন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ শ্ৰেণীকোঠাৰ পৰিৱৰ্তে ছাত্ৰ ছাত্ৰীক পাঠদান কৰিবলগীয়া হয় মুকলি আকাশৰ তলত ডেস্ক বেঞ্চ নথকাৰ বাবে বাহিৰত তিৰপাল পাৰি ছাত্ৰ ছাত্ৰীয়ে গ্ৰহণ কৰে পাঠদান মানকাচৰত ধৰ্মীয় অনুষ্ঠানৰ সামগ্ৰী চুৰি কৰি ৰঙা ঘৰৰ আলহী হ'ল দুজন যুৱক ফকীৰগঞ্জ আৰক্ষীয়ে বীৰ সিং চৰৰ পৰা আটক কৰে দুই চোৰ ক্ৰমে মনোৱাৰ হুছেইন আৰু ফয়জাল হকক মছজিদৰ বেটাৰী চুৰি কৰি ৰোষত পৰিল দুই চোৰ বহিৰাজ্যলৈ কৰ্মৰ সন্ধানত গৈ মৃত্যু কলিয়াবৰৰ যুৱকৰ ৰেল দুৰ্ঘটনাত মৃত্যু কলিয়াবৰৰ ৰেখা পাহাৰৰ বাবুল হুছেইন নামৰ এজন যুৱকৰ কেৰালালৈ কৰ্মসূত্ৰে অন্য দুজন যুৱকৰ সৈতে গৈছিল বাবুল হাউলীৰ বৰবালাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ যুৱকৰ মৃতদেহ বৰবালা উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদৰ আম গছত চিপ লোৱা অৱস্থাত উদ্ধাৰ মৈৰাদিয়া গাঁৱৰ জমিৰ আলী নামৰ যুৱকজনৰ মৃতদেহ যুৱকজনৰ মৃত্যুক লৈ সন্দেহৰ সৃষ্টি ৰাইজৰ মনত এ ডি আৰ ডিৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেলত জড়িত মুঠ 10জনক আটক কৰিছে চিমেণ্ট চাপৰি আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰু অধিক লোক জড়িত থকাৰ সন্দেহ আৰক্ষীয়ে তীব্ৰতৰ কৰিছে অভিযান এ ডি আৰ ডি প্ৰশ্নকাকত ভাইৰেলৰ ঘটনাত আৰক্ষীৰ জালত 3জন লোক চৰকাৰী ভিডিঅ'গ্ৰাফাৰ মংগল সিং বসুমতাৰী গ্ৰেপ্তাৰ ইনভিজিলেটৰ মনোহৰ নাৰ্জাৰী পৰীক্ষাৰ্থী দ্বিজেন বড়োক নিশাই ধেমাজি থানালৈ আনি সোধা পোছা অব্যাহত ধেমাজিৰ চিমেণ্ট চাপৰি ৰূপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত পৰীক্ষা কেন্দ্ৰটোত চৰকাৰী ফটোগ্ৰাফাৰৰূপে নিযুক্তি দিয়া হৈছিল মংগলক এখন বিদ্যালয়তো শিক্ষকৰূপে কৰ্মৰত মংগল সিং বসুমতাৰী নিউজ 18ত সম্প্ৰচাৰ হৈছিল প্ৰশ্নকাকত ভাইৰেলৰ বাতৰি বাতৰি সম্প্ৰচাৰৰ পাছতে তৎপৰতাৰে অনুসন্ধানত নামিছিল আৰক্ষী পৰীক্ষা কেন্দ্ৰটোত মোবাইল ফোন লৈ প্ৰৱেশ কৰিছিল চৰকাৰী ফটোগ্ৰাফাৰজনে পৰীক্ষা কেন্দ্ৰটোত প্ৰশ্নকাকতৰ ফটো তোলাৰ কথা স্বীকাৰ কৰিছে মংগলে ধেমাজিৰ চিমেণ্ট চাপৰিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মংগল সিঙক ইফালে ঘটনাত উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ প্ৰধান শিক্ষক বিমল মুছাহাৰী আৰু এছ অ' গোপাল তামুলীক তলব কৰি সোধা পোছা আৰক্ষীৰ করিমগঞ্জ আরক্ষীর জালত আন্তঃরাষ্ট্রীয় ড্রাগ সরবরাহকারী চক্রের মাস্টার মাইন্ড আরক্ষীর জালত ত্রিপুরার বাসিন্দা কুখ্যাত ড্রাগস ব্যবসায়ী জয়নাল হুসেইন জয়নাল সহ আটক আন দুই সরবরাহকারীকো ত্রিপুরা সহ আন্তঃরাষ্ট্রীয় ড্রাগস ব্যবসায়ীরে জড়িত জয়নাল হুসেইন ত্রিপুরার এগারী বিরোধী দলের বিধায়কর অতি ঘনিষ্ঠ বলে অভিযোগ উত্থাপন দীর্ঘদিনে ড্রাগসর ব্যবসায় করে অবৈধভাবে কোটি কোটি টাকা উপার্জন করে আহিছে জয়নালে
20 সেপ্টেম্বৰত মুকলি হ'ব জুবিন গাৰ্গ অভিনীত নতুন অসমীয়া ছবি শিকাৰ মহানগৰী গলিয়ে গলিয়ে জুবিন গাৰ্গৰ শিকাৰ ছবিৰ পোষ্টাৰিং শিল্পীগৰাকীক সংগ দিয়ে পত্নী গৰিমাৰ লগতে অভিনেতা সিদ্ধাৰ্থ শৰ্মা আৰু আন আন কলা কুশলীসকলে জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা সৰব হ'ল ট্ৰেডিং প্ৰসংগত অসমীয়া ৰাইজৰ ভূমিকা আৰু ট্ৰেডিং বিতৰ্কক লৈ স্থিতি স্পষ্ট কৰি অভিনেতাগৰাকীয়ে কয় মই এইবোৰত নাই নতুন অসমীয়া ছবি ৰুদ্ৰ শ্বুটিঙৰ বাবে বোকাখাটত উপস্থিত হৈ এই মন্তব্য ৰবি শৰ্মাৰ বঙাইগাঁও কোকৰাঝাৰ চিৰাং জিলা আবকাৰী অধীক্ষক পৰিদৰ্শকৰ বিৰুদ্ধে গুণ্ডাগিৰিৰ অভিযোগ খুৰাৰ বিৰুদ্ধে অভিযান চলোৱাৰ নামত একাংশ লোকক শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ বিষয়াকেইজনৰ বিৰুদ্ধে একাংশ লোকক হাৰাশাস্তিৰে লাখ লাখ টকা সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে বঙাইগাঁও জিলাৰ আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথ চিৰাঙৰ আবকাৰী অধীক্ষক গৌৰাংগ চৌধুৰী কোকৰাঝাৰৰ আবকাৰী পৰিদৰ্শক ৰিজোৱানৰ বিৰুদ্ধে গুণ্ডাগিৰিৰ অভিযোগ সুৰা ব্যৱসায়ৰ কোনো প্ৰকাৰে জড়িত নথকা লোককো আটক কৰি মাৰধৰ কৰে দলটোৱে ঘৰত তালাচী চলাই লৈ যায় 47,000 টকা 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰই কেন্দ্ৰই দেখিবলৈ পোৱা হৈছে পলিং প্ৰিজাইডিং বিষয়াসকলৰ তৎপৰতা অৱশেষত পশ্চিমবংগৰ চিকিৎসক আৰু নাগৰিক সমাজৰ দাবীত হেঁও মানিলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে চিকিৎসকসকলৰ দাবীৰ পাছতে অপসাৰণ কৰিলে পশ্চিমবংগ আৰক্ষীৰ কেইবাজনো শীৰ্ষ বিষয়াক অপসাৰিত হ'ল কলকাতাৰ আৰক্ষী আয়ুক্ত উত্তৰ সংমণ্ডল আয়ুক্ত স্বাস্থ্য শিক্ষা সঞ্চালক আৰু স্বাস্থ্যসেৱা সঞ্চালকক আৰ জি কৰ হাস্পতালৰ কনিষ্ঠ চিকিৎসকক ধৰ্ষণ আৰু হত্যাৰ ঘটনাক লৈ ধাৰাবাহিক আন্দোলন কৰি আহিছিল চিকিৎসক তথা নাগৰিক সমাজে চিকিৎসকসকলে প্ৰশাসন ব্যৱস্থাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰীক অৱশেষত সোমবাৰী নিশা কনিষ্ঠ চিকিৎসকসকলৰ সৈতে হোৱা এক বৈঠকৰ অন্তত কলকাতাৰ আৰক্ষী আয়ুক্ত বিনীত গোৱেলক মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে অপসাৰণৰ প্ৰতিশ্ৰুতি দিয়ে ৰাজ্যখনৰ স্বাস্থ্য বিভাগৰ কেইবাজনো শীৰ্ষ বিষয়াকো অপসাৰণ কৰা হয় 9 আগষ্টত আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত এগৰাকী কনিষ্ঠ চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল এই ঘটনাক লৈ সমগ্ৰ দেশজুৰি এতিয়া অব্যাহত আছে প্ৰতিবাদৰ ঢৌ আৰ জি কৰ হাস্পতালৰ ঘটনাৰ পাছতে কনিষ্ঠ চিকিৎসকসকলে 5 দফীয়া দাবীৰে অব্যাহত ৰাখিছিল প্ৰতিবাদ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কেইবাবাৰো আলোচনালৈ আমন্ত্ৰণ জনাইছিল চিকিৎসকসকলক বৈঠকৰ আয়োজন কৰি ৰৈ থকাৰ পাছতো আলোচনা কৰিবলৈ অহা নাছিল প্ৰতিবাদী চিকিৎসকসকল চুমি বৰা আৰু তাৰ্কিক বৰাক জেললৈ প্ৰেৰণ তাৰ্কিকৰ ভাতৃ অম্লান বৰাকো জেললৈ প্ৰেৰণ আদালতৰ কাইলৈ পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব ট্ৰেডিং কাণ্ডৰ মূল অভিযুক্ত বিশাল ফুকনক ম্যাদ উকলিল চুমি তাৰ্কিক আৰু অম্লান বৰাৰ আৰক্ষী জিম্মাৰ আজি পুনৰ আদালতত হাজিৰ কৰোৱা হয় 3 অভিযুক্তক জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে চুমি বৰাক আৰু অম্লান লগতে তাৰ্কিকক জেললৈ প্ৰেৰণ কৰে আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা ৰাজ্যজুৰি পুৱাৰে পৰা বিশ্ব খনিকৰ আৰাধনা উদ্যোগ ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে প্ৰতি ঘৰতে বিশ্বকৰ্মাৰ পূজাৰ আয়োজন পূজাই পুৱাই নিজৰ বাহন সা সামগ্ৰী ধুই পূজা আগবঢ়ালে ভক্তগণে নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়তো পালন কৰা হ'ল বিশ্বকৰ্মা পূজা এক আধ্যাত্মিক পৰিৱেশৰ মাজতে প্ৰতিগৰাকী কৰ্মকৰ্তাই ল'লে বিশ্ব খনিকৰৰ আশীৰ্বাদ সন্ধিয়ালৈ কাৰ্যালয়ত আয়োজন কৰা হৈছে নাগাৰানাম বিশ্ব খনিকৰৰ পূজা উপলক্ষে মহানগৰীৰ বেটকোচিস্থিত কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত পূজা অৰ্চনা জিলা পৰিবহণ কাৰ্যালয়ত অনুষ্ঠিত পূজাত পৰিবহণ বিষয়া গৌতম দাসে আগবঢ়ায় পূজা হেঙেৰাবাৰীৰ এটা দলে পৰিৱেশন কৰে নাম অসম আৰক্ষী চাউনীটো অনুষ্ঠিত কৰা হয় বিশ্বকৰ্মা পূজা আৰক্ষীসকলে পূজাৰ বাবে আগবঢ়াই দিলে নিজৰ অস্ত্ৰ শস্ত্ৰ পূজাত উপস্থিত থাকে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ওদালগুৰি প্ৰেছ গিল্ডৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় বিশ্বকৰ্মা পূজা বিশ্বকৰ্মা পূজা উপলক্ষে প্ৰেছ গিল্ডৰ কাৰ্যালয়ত বিৰাজ কৰে আধ্যাত্মিক পৰিৱেশে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ দিহানামেৰে মুখৰিত হৈ উঠে পৰিৱেশ তেজপুৰৰ উশানগৰত ঘৰুৱা পৰিৱেশত আয়োজিত এখন বিশ্বকৰ্মা পূজাই মোহিত কৰিছে সকলোকে সম্পূৰ্ণ আধ্যাত্মিকতাৰে পূজাৰীৰ মন্ত্ৰোচ্চাৰণ আৰু আয়ুতীৰ নামেৰে মুখৰিত হ'ল পূজাস্থলী বিশ্বকৰ্মা পূজা উপলক্ষে ধূপ দীপ নৈবেদ্য ভক্তি বন্দনাৰে মুখৰিত হ'ল আমিনগাঁও বৈদ্যুতিক পাম্প ইয়াৰ উপৰি উত্তৰ গুৱাহাটীৰ প্ৰতিখন চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানে উদযাপন কৰিলে বিশ্বকৰ্মা পূজা উত্তৰ গুৱাহাটী টেম্পো ই ৰিক্সা সন্থাই মধ্যম খণ্ড পাৰঘাটত বিশ্বকৰ্মা পূজা উদযাপন কৰে আশীৰ্বাদ ল'লে সৃষ্টিৰ আৰাধ্য দেৱতাৰ নাম প্ৰসংগ সমূহীয়া ভোজন আৰু বিবিধ কাৰ্যসূচীৰে বছৰটো কুশলে ৰখাৰ আশীৰ্বাদ ল'লে বিশ্ব খনিকৰৰ পৰা
সদৌ নলবাৰী জিলা সাংবাদিক সন্থাৰ উদ্যোগত উদযাপন বিশ্বকৰ্মা পূজা প্ৰথমবাৰৰ বাবে নলবাৰী নাট্য মন্দিৰৰ বাকৰিত সাংবাদিক সন্থাই অনুষ্ঠিত কৰে বিশ্বকৰ্মা পূজা সদা ব্যস্ত সাংবাদিকসকলে পূজা কৰিলে কেমেৰা লগ বাহনকে ধৰি নিত্য ব্যৱহাৰ্য বৈদ্যুতিক সামগ্ৰী কলিয়াবৰত অসমীয়া সাজেৰে সজোৱা হল বিশ্বকৰ্মাৰ প্ৰতিমা চুৰিয়া আৰু গামোচা পৰিধান কৰাই সজোৱা হল জখলাবন্ধাৰ নমবুদ্ধ ট্ৰেভেলছৰ বিশ্বকৰ্মা পূজাৰ মূৰ্তি নলবাৰীত এগৰাকী মুছলমান যুৱকে অনুষ্ঠিত কৰিলে বিশ্বকৰ্মা পূজা গংগাপুৰৰ মেছেৰ আলী নামৰ যুৱকজনে পূজা অনুষ্ঠিত কৰাত সকলোৱে প্ৰশংসাৰে উপচাই দিয়ে পূজাত আয়তীসকলে জুৰিলে দিহানাম ত্ৰিপুৰাৰ ধৰ্মনগৰতো দেখিবলৈ পোৱা হল বিশ্বকৰ্মা পূজা উদযাপনৰ দৃশ্য আৰক্ষীসকলে উদযাপন কৰিলে বিশ্বখনিকৰৰ পূজা পূজাৰ বাবে আগবঢ়ালে নিজৰ অস্ত্ৰ শস্ত্ৰ অবৈধ সুৰাৰ বিৰুদ্ধে বাক্সাত অভিযান চলালে বৰমা আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীয়ে কাঁহীবাৰীৰ এখন দোকানৰ পৰা জব্দ কৰে অবৈধ সুৰা অ' চি দীপু বৰাৰ নেতৃত্বত অভিযান চলাই জব্দ কৰা হয় সুৰাখিনি পোহৰলৈ আহিছে এ ডি আৰ ই পৰীক্ষা কেন্দ্ৰত চলোৱা অস্বস্তিকৰ তালাচীৰ ঘটনা অনুৰূপ ধৰণেৰে এ পি এছ চি পৰীক্ষাত অৱতীৰ্ণ পৰীক্ষাৰ্থীকো তালাচী চলোৱাৰ কথা সামাজিক মাধ্যমযোগে সদৰি কৰে নগাঁৱৰ আশ্ৰাবিকা বৰা নামৰ এগৰাকী পৰীক্ষাৰ্থীয়ে তালাচী অস্বস্তিত পেলাইছিল পৰীক্ষাৰ্থীগৰাকীক গাঁওৰক্ষী বাহিনীক নকল পিষ্টল দেখুৱাই আৰক্ষীৰ জালত এজন যুৱক কামৰূপৰ যুৱক আৰক্ষীয়ে আটক কৰে ইমৰাণ হুছেইন নামৰ যুৱকজনক কমলপুৰৰ আঠগাঁৱত সংঘটিত হয় এই ঘটনা কমলপুৰৰ আঠগাঁৱত গাঁওৰক্ষী বাহিনীৰ নিয়মীয়া তালাচীৰ সময়ত ইমৰাণ হুছেইনে নকল পিষ্টল দেখুৱাই এখন সামগ্ৰী কঢ়িওৱা বাহন লৈ পলায়ন কৰিছিল পিছত গাঁওৰক্ষী বাহিনীৰ লোকে খেদি খেদি ধৰি আৰক্ষীক গতাই দিয়ে ইমৰাণক আৰক্ষীয়ে জব্দ কৰে নকল পিষ্টলসহ বাহনখন ৰঙাপুৰা আবকাৰী আৰু চাৰিদুৱাৰ আৰক্ষীৰ অভিযানত এক লাখ টকাৰ অৰুণাচলী সুৰাসহ এজনক আটক সীমান্তৱৰ্তী বাৰ মাইলত অভিযান চলাই জব্দ কৰা হয় বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰাখিনি ঘটনা সন্দৰ্ভত এজনক আটক আবকাৰী বিভাগৰ ধুবুৰীৰ বালাজানত দুই ধৰ্ষণকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ 14 বছৰীয়া কিশোৰীৰ সৈতে কুকাণ্ড কৰি আৰক্ষীৰ জালত আব্দুল হাই আৰু জামিনুৰ শ্বেখ নামৰ দুই অভিযুক্ত ধুবুৰীৰ বাউসমাৰী গাঁৱত বিগত 13 ছেপ্টেম্বৰত সংঘটিত হৈছিল ধৰ্ষণকাণ্ড এগৰাকী 14 বছৰীয়া নাবালিকাক নিশা দুই অভিযুক্তই বলপূৰ্বক ধৰ্ষণ কৰে বুলি অভিযোগ উত্থাপন হৈছে ঘটনা সন্দৰ্ভত 14 ছেপ্টেম্বৰত বালাজান আৰক্ষী চকীত দাখিল কৰা হৈছিল এজাহাৰ প্ৰাথমিক তদন্তৰ অন্তত পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি দুয়োকে প্ৰেৰণ কৰা হয় জেললৈ ভাৰত ভূটান সীমান্তৱৰ্তী ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত মন্ত্ৰী ৰণোজ পেগু বিভাগ আৰু আৰক্ষীৰ সহযোগত ৰাষ্ট্ৰীয় উদ্যানখন পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীক সংগ দিয়ে বিধায়ক জিৰণ বসুমতাৰীয়ে অনা অসমীয়া ব্যৱসায়িক দুৰ্ব্যৱহাৰক কেন্দ্ৰ কৰি গোলাঘাটত উত্তপ্ত পৰিস্থিতি ব্যৱসায়ী আৰু ছাত্ৰ সংগঠনৰ নেতাৰ মাজত সৃষ্টি হয় হতাহতি পৰিস্থিতি নিয়ন্ত্ৰণলৈ বাবে শূন্যলৈ গুলীচালনা কৰিবলগীয়া হয় আৰক্ষীয়ে গোলাঘাটৰ বেঙেনাখোৱা পথত থকা লাচানী নামৰ ৰেষ্টোৰাঁৰ ফলকক কেন্দ্ৰ কৰি সৃষ্টি হয় বিৰূপ পৰিস্থিতিৰ ৰেষ্টোৰাঁখনৰ ফলকখন অসমীয়া ভাষাত নিলিখাক লৈ প্ৰশ্ন উত্থাপন কৰিছিল ছাত্ৰ সংগঠনটোৰ নেতাই তাৰ পাছতে ৰেহান তুৰ্কী নামৰ ব্যৱসায়ীজনে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হয় তিতাবৰৰ ৰঙাজানত লোমহৰ্ষক ঘটনা পিতৃ প্ৰণৱ কোঁৱৰে দাৰি ঘপিয়াই হত্যাৰ চেষ্টা কৰিলে দুই সন্তানক আহত দুয়োজনকে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হয় যদিও সংকটজনক অৱস্থাত আছে ডাঙৰ পুত্ৰ সাধাৰণ কথাতে কাজিয়াত লিপ্ত হৈ প্ৰণৱ কোঁৱৰ নামৰ লোকজনে সংঘটিত কৰে এই ঘটনা পূৰ্বেও প্ৰণৱে স্থানীয় লোকক সাধাৰণ কথাতে চোকা অস্ত্ৰেৰে কৰিছিল আক্ৰমণ কিছুদিনৰ পৰা লোকজনে মানসিক অস্থিৰতাত ভুগি থকা বুলি জনায় স্থানীয় লোকে হোজাই নীলবাগানত চাঞ্চল্যকৰ ঘটনা কৰ্তব্যৰত অৱস্থাতে মৃত্যু পিংকুমণি শইকীয়া নামৰ শক্তি বিভাগৰ এগৰাকী কৰ্মচাৰী কাৰ্যালয়ৰ কাষৰ নলাত পেলাই থোৱা অৱস্থাত উদ্ধাৰ লোকজনৰ মৃতদেহ সহকৰ্মীয়ে লোকজনক নৃশংসভাৱে হত্যা কৰাৰ সন্দেহ কাৰণ নিহত লোকজনৰ দেহত স্পষ্ট হৈ আছে আঘাতৰ চিন ঘটনাক কেন্দ্ৰ কৰি নীলবাগানত সৃষ্টি হয় তীব্ৰ উত্তেজনা নগাঁৱৰ উৰিয়া গাঁৱৰ ইণ্ডিয়ান অইলৰ পেট্ৰল পাম্পত উত্তপ্ত পৰিস্থিতি এগৰাকী লোকে বাহনত তেল ভৰোৱাৰ সময়ত পেট্ৰল পাম্পৰ কৰ্মচাৰীয়ে তেল সৰলুকি কৰাৰ অভিযোগ দীৰ্ঘদিনে পেট্ৰল পাম্পটোত তেল সৰলুকি কৰা কাণ্ড চলি অহাৰ অভিযোগ ৰাইজৰ মৰিয়নীৰ গীৱন অভয়াৰণ্যত তেল খননত অনুমতি কেন্দ্ৰীয় চৰকাৰৰ অনুমতিৰ পাছতে প্ৰকৃতিপ্ৰেমী আৰু বিভিন্ন দল সংগঠনে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া এছিয়াৰ ভিতৰতে প্ৰায় দুষ্প্ৰাপ্য হলো বান্দৰৰ একমাত্ৰ আৱাসস্থল হৈছে গীৱন অভয়াৰণ্য চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম কমিটীয়ে গীৱন অভয়াৰণ্যত তেল খননৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰে সংগঠনটোৰ যোৰহাট জিলা সমিতিৰ সভাপতি অৰিন্দম গগৈয়ে
দুর্ভাগ নিশা ব্রহ্মপুত্রের পারত দলে বলে বন বিভাগের লোক নিশা কাছমারি ঘাটত বন বিভাগে মুকলি করে দিলে ২২টাক কাস শনিবারে নিশা রেলওয়ে আরক্ষীর অভিযানত এখন রেলর পর জব্দ করা হয়েছিল ৫২টা কেইবাটাও প্রজাতির কাস বন বিভাগের জিম্মাত থাকা অবস্থাত মৃত্যু হয়েছে ৩০টা কাছর অবশেষত আরক্ষীর জালত পড়ল তীর্থনগরী হাজত বিভিন্ন চুরি কার্যরে সন্ত্রাস চলা দুই দুর্ধর্ষ চোর গুল্লু আর সরু জালুকবাড়ির এখন নিশামুক্তি কেন্দ্রত আত্মগোপন করে থাকা অবস্থাত হাজু আরক্ষী আটক করবলে সক্ষম হয় চোর দুটাক দুদিন পূর্বে হাজুর হনিয়ান্দির আনোয়ারা বিবি নামের মহিলা এগারী ঘর দুই গভাই চোরে সিন্ধি খান্দি সংঘটিত করেছিল চুরিকাণ্ড দুই চোরে মহিলাগী ঘরের লুটি লিখেছিল কোন রূপর গহনার কেবাটাও মোবাইল মটর পাম্প সহ মুঠ দেড় লক্ষাধিক মূল্যর সা সামগ্রী ছাত্র ছাত্রীর প্রতিবাদত উত্তাল মরিগাঁও মহাবিদ্যালয় অধ্যক্ষ এগারী ছাত্রক তুচ্ছ বাক্য প্রয়োগ করে অধ্যক্ষর কোঠারপর ওলাই যাবলে কোয়া কেন্দ্র করে প্রতিবাদমুখর হয়ে পড়ে মহাবিদ্যালয় চৌহদ বাতরি সংগ্রহ করবলে যা সাংবাদিককো দুর্ব্যবহার মহাবিদ্যালয় কর্তৃপক্ষের প্রচণ্ড গরমত এজাক বন্যহস্তীয় তৃষ্ণা নিবারণ করা এটি সুন্দর মুহূর্ত বন্দী হয়েছে সাংবাদিকর ক্যামেরাত নুমলীগড়ের দৈগ্রুম নদীত এজাক বন্যহস্তীর জলকেলি দৃশ্যই আমোদ দিছে সকলকে বন্যহস্তীর জাকটোর মনোরম দৃশ্য চাবলৈ নৈর পারত ভিড় করেছে স্থানীয় লোকে আজিও সমাজ চলি আছে বেজ বেজালি তন্ত্রমন্ত্রর মায়াজাল গোসাইগাঁওয়ের এক নম্বর পানবাড়ি এলপি স্কুল খেলপথারত অনুষ্ঠিত হয় তন্ত্রমন্ত্রর ক্ষমতা পরীক্ষা মহকুমার বিভিন্ন প্রান্তর পর অহা বেজ বেজালির দলে দেখালে তন্ত্রমন্ত্রর মায়াজাল কামরূপ জেলার পঞ্চায়েত পুনর্নির্ধারণের খসড়া প্রকাশ কামরূপ জেলার ছটা বিধানসভা সমষ্টিত ২৪টা জেলা পরিষদ ১৪খন ব্লক ১৪৯খন গাঁও পঞ্চায়েত গঠন জেলাখনের ১০৮২খন গাঁওর ১৩৯০টা ওয়ার্ডত বিভক্ত করে নির্ধারণ করা হয়েছে পঞ্চায়েতর সীমা পুনর্নির্ধারণত এটা সমষ্টিতে থাকিব ওয়ার্ড গাঁও পঞ্চায়েত আঞ্চলিক পঞ্চায়েত আর জেলা পরিষদ ১৮-২০ সেপ্টেম্বরের ভিতর রাইজ আর দল সংগঠনে এই খসড়া সন্দর্ভত অভিযোগ আর আপত্তি দর্শাব পারিব জেলায়ুক্তর কার্যালয় চক্র বিষয়ার কার্যালয় ব্লক কার্যালয় আর পঞ্চায়েতর কার্যালয় দাখিল করিব পারিব অভিযোগ ২৩-২৫ সেপ্টেম্বরের ভিতর সমষ্টি ভিত্তিক শুনানি গ্রহণ করিব জেলা সীমা নির্ধারণ সমিতির বিষয় ববিয়ায় জেলাখনের রাইজ আর দল সংগঠনের অভিযোগ আর আপত্তির শুনানির পাছতে ২৭ সেপ্টেম্বরত প্রকাশ পাব পঞ্চায়েত পুনর্নির্ধারণের সম্পূর্ণ তালিকা এই সন্দর্ভত সংবাদমেল সম্বোধন কামরূপ জেলার আয়ুক্ত কীর্তি জল্লে অসার মুখ্যমন্ত্রীর প্রতিশ্রুতি গ্রামাঞ্চলের দুর্গম বাটপথর উন্নয়নের ক্ষেত্র বিশেষ এক পোর্টেলের বিষয়ে ঘোষণা করেছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যে পোর্টেলত আবেদন করলে দুর্গম বাটপথ সুগম করার প্রতিশ্রুতি দিয়েছিল মুখ্যমন্ত্রী আর্হ্য পরিয়াল থকা প্রতিখন গাঁওত হব বাট পথ উন্নত হব বলে কথা দিছিল মুখ্যমন্ত্রী লোকসভা নির্বাচনের অধিসূচনা জারির পূর্বে মুখ্যমন্ত্রী করেছিল বিশেষ পোর্টেলটির ঘোষণা কিন্তু পোর্টেল মুকলির নামত দেখা গেল কেবল ভেকু ভাওনা মহানগর আরক্ষীর জালত বৃহৎ গাড়ি চুরি চক্র নুনমাটিয়ে অঞ্চলত ধারাবাহিক গাড়ি চুরি ঘটনার পাছত আরক্ষীর তদন্তত ওলাই পড়ল এটা আন্তঃরাষ্ট্রীয় গাড়ি চুরি চক্র সিসি ক্যামেরার ফুটেজর ভিত্তিত জালত পড়ি গাড়ি চুরি চক্রটোরে জড়িত চোর মেঘালয়ের লাটুম্বাই অঞ্চলত অভিযান চলায় দুখন চুরি বাইকসহ নুনমাটি আরক্ষী আটক করে দুই গাড়ি চোরক গ্রেপ্তার করা চোর দুটা নুনমাটির আনন্দনগরের তাইমুর হুসেন আর আলতাফ লস্কর বলে জানিপরা হয়েছে আরক্ষীর জালত পড়া চোরকেটার আছে রাজনৈতিক দলরেও সম্পর্ক যা ১৬ সেপ্টেম্বরের পুয়তি নিশা নুনমাটি আনন্দনগরের চুরি হয়েছিল তিনিখন বাইক তিনিজনিয়া চুরর দলে এখন পালসার এখন হান্টার আর এখন আর ১৫ বাইক চুরি করেছিল পুয়া সিসি ক্যামেরার ফুটেজের আধারত গোচর তরিছিল রাইজে এজাহারের ভিত্তিত নুনমাটি আরক্ষীয়ে সিসি ক্যামেরার ফুটেজ চাই মেঘালয়ের পর দুখন বাইকসহ গাড়ি চোর দুটাক আটক করে আরক্ষীর জেরাত চোর দুটাই এখন বাইক বাংলাদেশত বিক্রি করা বলে স্বীকারোক্তি প্রদান করে চোরর গ্যাংটুত আন কেবাজনও লোক আছে বলে কয় চোর দুটাই এইবার লটারি কেলেঙ্কারিয়ে জোকারিছে গোলাঘাট বাতরনাথর নামত অনুমতি লৈ লটারি খেল পাতি বিপদত কমারবন্ধার বকলাইর এখন লটারি কমিটি গোলাঘাটের কমারবন্ধা বকলাইত লাখ লাখ টাকা সংগ্রহ করে খেল অনুষ্ঠিত নকরার পাছতে পোহরলে আহিছে ভয়ঙ্কর তথ্য
গাড়ী মটৰচাইকেল উপহাৰ দিয়াৰ ঘোষণাৰে বিভিন্ন ঠাইৰ পৰা লাখ লাখ টকাৰ লটাৰী টিকট বিক্ৰী কৰিছিল আয়োজকে কুপনৰ খেলখন 15 ছেপ্টেম্বৰত আছিল যদিও সেই দিনটোত অনুষ্ঠিত নহল খেল সম্প্ৰতি নিৰাপদ দূৰত্বত অৱস্থান কৰিছে আয়োজকে খেলখনত ব্যৱহাৰ কৰা সকলো সামগ্ৰী জব্দ কৰি আৰক্ষী অনুসন্ধান আৰম্ভ কৰিছে এই লটাৰীৰে জড়িত একাংশ লোকক তদন্তৰ আওতালৈ অনাৰ কথা উল্লেখ গোলাঘাটৰ এছপি টকা বিচাৰি হাবাথুৰি খাইছে টিকট ক্ৰয় কৰা গ্ৰাহকে উজনিমুৱা শিফুং এক্সপ্ৰেছ ৰেলত এগৰাকী যুৱতীক আক্ৰমণ আলিপুৰ জংচনৰ পৰা বঙাইগাঁৱৰ পাতিলা দহালৈ আহি আছিল যুৱতীগৰাকী চলন্ত ৰেলত দুৰ্বৃত্তই আক্ৰমণ কৰে যুৱতীগৰাকীক ৰেলৰ শৌচাগাৰত লুকাই কোনোমতে প্ৰাণ ৰক্ষা কৰে যুৱতীগৰাকীয়ে পাছত প্ৰত্যক্ষদৰ্শীয়ে যুৱতীগৰাকীক বিজনী ৰেল ষ্টেচনত নমাই ভেটাগাঁওস্থিত বিজনী মহকুমা আৰু অসামৰিক চিকিৎসালয়লৈ লৈ যায় সংকটজনক অৱস্থাত এখন ব্যক্তিগত হাস্পতাললৈ প্ৰেৰণ যুৱতীগৰাকীক নুমলীগড়ৰ কমাৰগাঁৱৰ বনগাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড এগৰাকী মহিলাৰ মৃত্যুক লৈ কমাৰগাঁও আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি পূৰ্ণিমা দাস গেওঁত নামৰ মহিলাগৰাকীক স্বামী হত্যা কৰাৰ সন্দেহ ৰাইজৰ হোজাই জিলা দিৱস পালন শংকৰদেৱ নগৰ জিলা আয়ুক্ত কাৰ্যালয়ত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয় জিলা দিৱস জিলা দিৱসৰে সংগতি ৰাখি জিলা আয়ুক্তই পতাকা উত্তোলন কৰাৰ পাছতে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা সোণাপুৰৰ কচুতলীত পুনৰ প্ৰশাসনে চলাব উচ্ছেদ অভিযান এইবাৰ লক্ষ্য নীতি বহিৰ্ভূতভাৱে ম্যাদী মাটিত বসতি স্থাপন কৰা একাংশ লোক ইতিমধ্যে তেনে পৰিয়ালক জাননী বান্ধি দিছে তিনিদিনৰ সময়সীমা বান্ধি দিয়া হৈছে বুধবাৰে উকলিব জাননী বান্ধি দিয়া সময়ৰ ম্যাদ ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত এটা দলে উচ্ছেদ হ'বলগীয়া ঘৰসমূহ ৰঙা চিন দি চিনাক্ত কৰে বিগত প্ৰায় এসপ্তাহে সোণাপুৰৰ কচুতলীত অব্যাহত প্ৰশাসনৰ উচ্ছেদ অভিযান ধেমাজি জিলা প্ৰশাসনে প্ৰকাশ কৰিলে পঞ্চায়ত পুনৰ গঠনৰ খচৰা মঙলবাৰে ধেমাজি জিলা আয়ুক্তৰ কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰে জিলা আয়ুক্ত অংকুৰ ভৰালীয়ে পূৰ্বৰ 7টাৰ পৰিৱৰ্তে 12টালৈ বৃদ্ধি হ'ল জিলা পৰিষদ আনহাতে 65টা গাঁও পঞ্চায়তৰ সংখ্যা একেই থকাৰ বিপৰীতে জোনাই সমষ্টিত বৃদ্ধি হ'ল এটা উন্নয়ন খণ্ড খচৰাৰ কিবা ওজৰ আপত্তি থাকিলে 18 ছেপ্টেম্বৰৰ পৰা 20 ছেপ্টেম্বৰৰ ভিতৰত ৰাইজে দাখিল কৰিব পাৰিব আবেদন 27 ছেপ্টেম্বৰত চূড়ান্ত খচৰা প্ৰকাশ কৰাৰ কথা সদৰি কৰে জিলা আয়ুক্তই তেজপুৰৰ বিশ্বকৰ্মা পূজাত ৰক্তাক্ত পৰিৱেশ বন্ধ কৰা মহিলাৰ আক্ৰমণত ধৰা খাই ত্ৰিদিশা বৰা নামৰ এগৰাকী মহিলা আক্ৰমণকাৰী মহিলাগৰাকীৰ নাম আছমা খাতুন আক্ৰমণ সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন কৰে মহিলাগৰাকী আৰক্ষীয়ে আটক কৰিছে আক্ৰমণকাৰী মহিলাগৰাকীক এই ঘটনা সংঘটিত হৈছে গোপীনাথ বৰদলৈ নগৰত আইজলত আয়োজন কৰা হৈছে বাইকিং অনুষ্ঠানৰ এই অনুষ্ঠান হৈছে ভাৰতৰ প্ৰথমটো আৰ্বান ডাউনহিল মাউণ্টেইন বাইকিং অনুষ্ঠান অক্টোবৰৰ পৰা 24 তাৰিখৰ পৰা 26 তাৰিখলৈ আয়োজন কৰা হৈছে এই অনুষ্ঠান চন্দ্ৰপুৰত অঘটন কলং নৈ জাপ দিলে এগৰাকী মহিলাই মহিলাগৰাকী চন্দ্ৰপুৰৰ অৰণ্য নগৰৰ বাসিন্দা প্ৰতিভা দাস বুলি জানিব পৰা হৈছে স্থানীয় মাছমৰীয়াই তৎপৰতাত জীৱন্তে উদ্ধাৰ কৰে মহিলাগৰাকীক ইপিনে এই ঘটনাৰ পাছতে প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মহিলাগৰাকীৰ স্বামীক স্বামী অৰূপ মিত্ৰই দীৰ্ঘদিনে মহিলাগৰাকীক নিৰ্যাতন চলাই অহাৰ অভিযোগ মহিলাগৰাকীৰ স্বামী অৰূপ মিত্ৰই অন্য এগৰাকী যুৱতীৰে অবৈধ সম্পৰ্ক ৰখাৰ অভিযোগ মহিলাগৰাকীৰ যাৰ বাবে কলং নৈ জঁপিয়াই আত্মহননৰ দৰে অপচেষ্টা চলাইছিল মহিলাগৰাকীয়ে ঘটনা সন্দৰ্ভত প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ মহানগৰীৰ ৰাজাৰাস্থিত গিৰিজানন্দ চৌধুৰী বিশ্ববিদ্যালয়লৈ ভাৰতীয় ষ্টেট বেংকে আগবঢ়ালে এখন শীত তাপ নিয়ন্ত্ৰিত যাত্ৰীবাহী বাছ বিশ্ববিদ্যালয় চহৰত অনুষ্ঠিত হোৱা এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত এছ বি আইৰ ডেপুটি মেনেজাৰ ৰামামোহন ৰাও আমৰাই বাছখন আনুষ্ঠানিকভাৱে অৰ্পণ কৰে পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক্ষণত গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ সীমা নিৰ্ধাৰণ চৰাইদেউ জিলা আয়ুক্ত নিবেদন দাস পাটোৱাৰীৰ সংবাদমেল সম্বোধন কিবা ওজৰ আপত্তি থাকিলে অভিযোগ দাখিলৰ আহ্বান ৰাজ্যত মুকলি হ'ব মহাকাশ শিক্ষা বৰপেটাৰ হাউলীৰ ছেইণ্ট টেৰেছা ইংলিছ মিডিয়াম স্কুলত মুকলি হ'ব ইছৰোৰ মহাকাশ গৱেষণা উত্তৰ পূবত প্ৰথমবাৰৰ বাবে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত মুকলি হ'ব ইছৰোৰ মহাকাশ গৱেষণাগাৰ আৰু এয়া আছিল দুটা সংবাদ নমস্কাৰ আরে ভাই এনে নাম্বার ওয়ান